পল্লৱী খাটনিয়াৰৰ নষ্টালজিয়া। এজাক বৰষুণ আৰু ভিজা ভিজা সেই আবেলিটো। স্মৃতিৰ দুৱাৰ খুলি সন্তৰ্পণে থিয় দিছেহি আকুল সনা এজুৰি চকু। যে খহাইছিল মোৰ মনৰ গৰা, বিয়পাইছিল প্ৰেমৰ সুগন্ধি। আবেগৰ তাৰণাত কঁপি উঠিছিল শব্দহীন দুই ওঠ, সঁহাৰি দিছিল মাথো দুচকুৰে। এজাক বৰষুণ নপুৰৰ ধ্বনি তুলি তালে তাল মিলাইছে সমীৰণৰ সৈতে। তোমাৰ অনামিকা আঙুলিত বান্ধ খাই গৈছে মোৰ অনামিকা। আমাৰ প্ৰতিটো খোজত সচকিত হৈছে দুবৰি বন। তোমাৰ সান্নিধ্যত শিহৰিত মোৰ সত্তা, যেন তুমিয়েই সেই বৰষুণজাক চুই গৈছা মোৰ দেহৰ ভাঁজ। এজাক বৰষুণ অপেক্ষাৰত মই, সোঁৱৰণিৰ দস্তাবেজ খুলি অনুভৱিত হ'বলৈ প্ৰতিটো পাল বৰষুণত তোমাৰ প্ৰেমৰ স্পৰ্শ। মনস্বৰত বাজি উঠি তুমি কোৱা কথাষাৰ, আনৰ আগত বৰষুণত নিভিজিবা, চকুত পৰিব তোমাৰ যৌৱনৰ চঞ্চলতা। আজি তুমি নাই, খিৰিকীৰে দেখিছোঁ এজাক বৰষুণ। উত্তাল হৈ পৰিছে মোৰ হৃদয়ৰ দৰে সমস্ত চৌপাশ। নষ্ট তাত প্ৰেমৰ শিহৰিত গান, অথবা আলিংগনৰ আচ্ছাদন। বুকুৰ মাজত মোচ খাই গৈছে হেৰুৱাৰ ভয়ত, মোক, তোমাক আৰু সেই বৰষুণজাক।